দাদা আপুনি হয় ন? অঁ হয়। ইমান দেৰি কৰিলা যে এই আহোঁতে অলপ দিগদাৰ হৈ যাব। প্ৰথমতে চীনৰ ইটালীত এটেক কৰাৰ পিছত অসমৰ বিভিন্ন জেগাত মই এটেক কৰিছো। এতিয়া কি নগাঁৱত সোমাবৰ কাৰণে তহঁতৰ পাৰ্মিশ্যন ল'ব লাগিব নেকি? তই চাগে মোক চিনি পোৱা নাই। তোক মাৰিবলৈ মোক বেছি সময় নালাগে। I like your confidence. তই মোক কেনেকৈ মাৰিব? আৰে তই মোক চাবি নেকি? কিন্তু তোক মাৰিবৰ বাবে মোৰ এটা ড্ৰপে যথেষ্ট। চেনিটাইজাৰ পাবলৈ ইমান কঠিন, তাতে ইমান লেভেল। আৰে এই লেভেলটো হ'বই, তোৰ নিচিনা এটা মহামাৰী পা মই মানুহক বচাই ৰাখিছো। এতিয়া শুনিলি নহয়, চাইনা আৰু ইটালীক ধ্বংস কৰিলো, নাও ইটছ ইয়ৰ টাৰ্ণ। ঠিক আছে, তেন্তে আজি দেখা যাওক। কৰোণাক মৰা এণ্টিডট আজিলৈকে ওলোৱাই নাই।